Hello everyone, welcome back. মই ওৱান ব্লগাৰ আৰু আজি মই এটা ব্লগ বনাব লৈছোঁ। এইটো ব্লগ হ'ব একচুৱেলি মোৰ দাদা এজন মই লগ কৰিব গৈ আছোঁ। দাদাৰ নাম হৈছে হেমন্ত দেৱনাথ বুলি, আৰু তেখেতক লগ ধৰি আমি এটা শ্বুটলৈ যাম। সেইটো GoPro দি মই ব্লগটো বনাইছোঁ। লেটছ গো। বঢ়িয়া। আচ্ছা, হেমন্ত সুধিব খুজিছোঁ, মানে আপুনি অসমীয়া ফিল্মত কাম কৰিছে, এপাৰ্ট ফ্ৰম মিউজিক ভিডিঅ'জ আৰু শ্বৰ্ট ফিল্মছ, ফিচাৰ ফিল্মত কাম কৰিছে। তো মানে ক'ত কাম কৰিছে বা এক্সপিৰিয়েঞ্চ কিবা ক'ব নেকি? মোৰ চিনেমাকেইখনৰ নামটো কৈ দিওঁ, ফিচাৰ ফিল্মকেইখন যি গল্পৰ শেষ নাই, গুৱাহাটী ডায়েৰিজ, ৰঙা টাপু, গৰু, হিমাংশু প্ৰসাদ দাসৰ গৰু, দি লাষ্ট অনাৰ, দি গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট, হিৰো, আৰু আহিবলগীয়া এখন আছে প্ৰশান্ত শইকীয়াৰ নিয়ন চহৰ, আৰু আহিবলগীয়া আৰু এখন আদিত্য শইকীয়াৰ দি ব্লেক আমব্ৰেলা। এবাউট দ্য ফিল্মছ মানে কিবা এক্সপিৰিয়েঞ্চ কিবা ক'বলগীয়া আছে? খুব ধুনীয়া জাৰ্ণি, ফিল্মৰ জাৰ্ণিটো তোমাৰ লাইফৰ লগত ৰিলেটেড হয় চব বস্তু। বাকী ব্যস্ততাৰ মাজত কেনেকৈ সময় মিলাই পাতিবা? মানে সময়টো বহুত ধুনীয়া সময় থাকে, 24 আৱাৰ্ছ যাব পাৰিব। এইটো ৰখি আছিলে 24 আৱাৰ্ছ, মই ভাবোঁ 24 আৱাৰ্ছ মোৰ দেন চাফিচিয়েণ্ট, 24 আৱাৰ্ছ এ ডে ইন এ ডে। তো 8 আৱাৰ্ছ মিলাব পাৰি ধুনীয়াকৈ। একদিনতে বহুত সময় থাকে, 24 ঘণ্টা থাকে ন, তো টাইম মেনেজমেণ্টটো যদি ভালকৈ প্ৰপাৰলি কৰিব পাৰে, তো ইমান এটা মই ভাবোঁ ইমান এটা দিগদাৰ নহয়, বহুত ইজি কাম। প্ৰপাৰলি শ্বেডিউল কৰি ল'লে খুব ডিচিপ্লিন হয় নিজৰ কামবোৰ কৰিব, পাংচুৱেল হ'ব পাৰি, পাংচুৱেল হ'ব লাগে। তেতিয়া তোমাৰ পাংচুৱেল যদি হোৱা আৰু ধুনীয়াকৈ ডিচিপ্লিন মেনাৰত কৰিব পৰা যায়, তেতিয়া মই ভাবোঁ পচিবল। মজা, থেংক ইউ ছ' মাছ শিকোৱাৰ কাৰণে। এক্সপ্লেইন মই যোনটো কৈছোঁ, মানে ইয়াত যোনটো য়েল্ল' আৰু আমাৰ জেকেট যোনটো য়েল্ল', তো যোনটো আৰু এইটো য়েল্ল' চকী যোনটো প্ৰপৰ্চনটো মিলি গ'ল ন, প্লাছ লাইটৰ লাইটটো দেখোঁ, তাৰ পৰা এটা য়েল্ল' আছে, লাইট হয় ন, তল আৰু যোনটো চিলিংটো য়েল্ল' অকাৰ, ঠিক আছে, প্লাছ এইটো ওপেন অলমষ্ট কণ্ট্ৰাষ্টবিলাক মানে য়েল্ল' আৰু চাৰ্টটো য়েল্ল' নহয়, কিন্তু মোৰ এইটোৰ লগত মিলিছে আৰু ইয়াৰ বেকগ্ৰাউণ্ডটো এইটো গ'ল লকেটটো বাৰু য়েল্ল' বুলি হ'বনে? য়েল্ল' নহয়, গ'লটো য়েল্ল'। চশমাটোৱে চাল দিছে। চশমাটো একচুৱেলি বুঢ়া হ'লোতো, মানে সেইকাৰণে ৰিডিং গ্লাছ উইদাউট মোবাইল, চশমা মোবাইলে নহয়। থেংক ইউ চেমেল, তোমাৰ আইডিয়া ভাল আছিলে। হেমন্ত একচুৱেলি ভিজুৱেল আৰ্টিষ্ট হয়, তো মানে লুক ডাজ মেটাৰ ন, এই বেকগ্ৰাউণ্ড ক'ত কি আছে পুৰা কনচিয়াছ হয়। সেইটো মানে প্ৰথমটো তোমাৰ বস্তুটো চায়েই ভাল লগা হ'ব লাগিব ন, যিয়ে হওক, লাগিলে এখন চকী থাকক, এটা টেবুলে থাকক, একো এটা থাকক, সেইটো কেনেকৈ প্ৰেজেণ্ট, কেনেকৈ তোমাৰ থৈছে, কেনেকৈ চাই প্ৰথম ভাল লগা হ'ব লাগিব, তাৰপিছত তোমাৰ বেলেগ কথা আহি গ'ল, হয় ন? মই ভাবোঁ আৰু এনেকৈ আগৰ দিনত কি লুক ডাজ মেটাৰ, কিন্তু লুক ডাজ মেটাৰ একচুৱেলি। আৰু তুমি যেতিয়া এনভাইৰমেণ্টটো ভাল থাকে, ফটোখন তোমাৰ ভাল হ'লে আৰু বেছি ধুনীয়া লাগে। কিন্তু এনভাইৰমেণ্টটো যদি খেলি মেলি থাকে বা ভাল লগা হৈ নাথাকে, তেতিয়া তোমাৰ ফটোখন যিমান ভাল হ'লেও আল্টিমেটলি মানে ডিষ্ট্ৰেক্ট কৰে ন বস্তুটো। মই ভাবোঁ এনেকৈ। মোৰ এক্সপ্লেনেশ্যন দিলে হেমন্তই। আমাৰ আজি ইয়াতে অলপমান ফটোগ্ৰাফীৰ কিবা কিবি আইডিয়াছ ওলালে, আমি যাব লাগে, ঘৰ যাব লাগে, অলপ এডিটত বহিম, আৰু বহি ব্লগটো আগতে ওলাওঁ নে ফটো আগতে ওলাওঁ মই ভাবি আছোঁ। আহি গৈছে মেয়নিজ আৰু চচৰ লগত। মই অলপ কফি খাই, আৰু সেইকাৰণে আমেৰিকানো দি দিলোঁ। এইটো ব্লেক কফি হয়, গ্লাছত আহে, স্পেচিয়েল লগত আহে, শ্বৰ্ট হয়, তো সেইটো পানীৰ লগত এনেকৈ গৰম পানীৰ লগত আহি যায়। চ' মাই ফেভৰেট। মজা আছে, এটা ফটোশ্বুট হৈ গ'ল ইয়াতে, বঢ়িয়া লাগিল চেক কৰি খাই লৈ। আৰু থেংক ইউ চেনেল, বহুত কেণ্ডাক মমেণ্ট। লগ পাম আৰু কালিও লগ পাম চাগে, আকৌ লগ পাম, আৰু দুদিন আছে, ঘূৰিব আছে, মজা ঘূৰিম, কেণ্ডিড বহুতকেইখন পালোঁ আজি। থেংক ইউ। একচুৱেলি লোকেশ্যনটো ভাল, আৰু লগতে মডেল গ্ৰেট মডেল, ফটো উঠাই ভাল লাগিছে একচুৱেলি। থেংক ইউ চেমেল। লাইটটো ফ্লিকাৰ কৰি আছে কিয় মাৰিব? এইটো ল' লাইট কাৰণ, মানে এই তুমি জানাই চাগে। It's good to see you. What can we interest you with? বঢ়িয়া। উপায় নাই, আৰু মই আকৌ পালোঁ 6মাহমান 7মাহমান হেৰিটো 3,500কৈ, হয় ন?
ফটো চাই আছে। তো এটা জেকেট লৈছোঁ একচুৱেলি ফটোশ্বুটত লাগিব, যদিও ঠাণ্ডা পৰা নাই। সন্মুখত এটা গাড়ী পাৰ্ক কৰি থৈছে, কাৰোবাৰ গাড়ী হয় নাজানো। এতিয়া সেই গাড়ীখন গুচাব লাগিব, তেতিয়াহে যাব পাৰিম। हेलमेट को ठिकाना लगा देते हैं। ये हो गया, हेलमेट का ठिकाना लग गया। हेलमेट को पहनना है। ओके, मोटो ब्लगिंगৰ কাৰণে মোৰ সেটআপটো একচুৱেলি আজি সেটআপ কৰিলোঁ। মোটো ব্লগিং মানে জাষ্ট ৰাইড কৰোঁতে যদি দৰকাৰ হয় আৰু কিবা, তেতিয়া আজি মই সেটআপ কৰি চালোঁ। এইটো সেটআপ কৰি এতিয়া জাষ্ট টেষ্টিংহে চলি আছে, কেনেকুৱা আহিছে মই নাজানো। চাউণ্ড কোৱালিটি, চাউণ্ডটো বেলেগ এটা ডিভাইচত ৰেকৰ্ড কৰিছোঁ আৰু কেমেৰাটো চলি আছে ওপৰত। এতিয়া গৈ আছোঁ হোটেল মহামায়া। এইটো হ'ল BSC গেটৰ ৰাস্তা। লোকেলখিনি গম পাব, কিন্তু যোনে লোকেল নহয় সিহঁতে গম নাপাব। ৰাস্তাৰ পৰা আমাৰ কমেও আধা ঘণ্টা লাগি যাব। আধা ঘণ্টা লাগিলে লাইটটো ডাউনে হয় নেকি, 5টা বজাত ডাউন হ'লে আৰু দিগদাৰ হ'ব। ফটোশ্বুটৰ কাৰণে বেছি মই নাপামেই, বহুত জল্দি জল্দি লাইট গুচি যাব। আমি এইটো লোকেশ্যন চেঞ্জ কৰি বেলেগ লোকেশ্যনত যাব লাগিব নেকি, সেইটো ভাবি আছোঁ। এতিয়া 3:51 হ'ল। মই 3:30ত একচুৱেলি শ্বুট আৰম্ভ কৰিব লাগিছিল। 3টা বজাত যদি ভাবিলোহেঁতেন তেতিয়াহ'লে হ'ল হয় বস্তুটো। তেল ভৰাব আছে, তেল ভৰাওঁতে টাইম লাগিব। দাদাই অলৰেডি ফোন কৰিছে এবাৰ, ফোনটো ৰিচিভ কৰিব পৰা নাই, ৰাইড কৰি আছোঁ কাৰণে। মাইক্ৰফোনত যদি উইণ্ড আহিছে তেতিয়াহ'লে মই ক'ব নোৱাৰিছোঁ আৰু, কাৰণ এইটো বহুত তলত মই লগাইছোঁ মাইক্ৰফোনটো। এইটো তলত লগালে একচুৱেলি উইণ্ড কেপচাৰ কৰে চাগে। হেমন্ত তলতে আছে, ৰৈ আছে, মোকে ফোন কৰি আছে চাগে। নাই, মই সেইটো ভাবিছোঁ। তাতে যাবলৈ মন বুলি কথা নহয় বাৰু। লোকেশ্যন চেঞ্জ কৰিলোঁ আমি। লোকেশ্যন চেঞ্জ কৰি এতিয়া মাজগাঁৱৰ ফালে গৈ আছোঁ। মাজগাঁৱৰ ওচৰত অলপমান জেগা আছে। তেল নভৰালোঁ, তেল ভৰাব লৈছিলোঁ, কিন্তু ভিৰ আছিলে। তেল হৈ যাব, এইখিনিমান আছে। 2 দাগ। কাকৈজানে ফেমাছ হয় ন এই গল্ডেন লেংগুৰৰ কাৰণে। ষ্টেচনত ফটো উঠাব নিদিব, মানে ধৰি দিলে আৰু দিগদাৰ। এইবোৰ জেগাত ভালেই হ'ব। এইখিনি উঠিম ৰ'ব, এইখিনিত গৈ আহোঁ। ভালে লাগিব। এই ইয়াতে গৈ আহোঁ। আচ্ছা, ভালে লাগিব। হে কি কয়, 200 টকাত পাইছে? কেনেকৈ?
ক'ত কোন জেগাত আচ্ছা হেমন্ত ইন্ট্ৰডাকশ্যন ইন্ট্ৰডাকশ্যনটো মডেল এক্টাৰ ৰেলৱে কিবা হয় এইটো এটা কণ্ট্ৰল চেণ্টাৰ নে কিবা হয় চাগে কিমান দূৰনো এইখিনিহে এইফালেদি জেগা আছে নাইবা যাব পৰা নহয় ভাল লাগিছে কিন্তু এইখিনিতে আহকচোন এই বেকগ্ৰাউণ্ডত যদি সেইটো পাওঁ দুখন হাতত দুটা হেলমেট আৰু ইফালে পিছফালে বেগ ইয়াতে বেগ আন্ধাৰ আহিছে নেকি বহুত বস্তু এইফালে ছানছেট হৈ গৈছে আৰু কহুৱা বন ফুলি আছে কহুৱা বনৰ ছিজন গুচি গৈছে কিন্তু ইয়াতে এটা এৰিয়াত আহিছোঁ ট্ৰেইনৰ ডাব্বা এটা আছে শ্বুট কৰিব দিয়ে নিদিয়ে এতিয়া কিবা কৰে শ্বুট কৰিলে কিবা কয় নেকি চাব লাগিব তাত এখন ৰঙা এটা ইঞ্জিন থিয় হৈ আছিলে চ' সেইটো গুচি গ'ল বাৰু কিন্তু আমি শ্বট পাই গ'লোঁ চ' সেইখিনি সময়ত ভিডিঅ' কৰা নহ'ল বঢ়িয়া শ্বট পাই গৈছোঁ এইটো শ্বট পাই গ'লোঁ মজা ফ'কাছ হৈছে নে নাজানো একচুৱেলি GoProত এটা বস্তু ভাল ইমান ৱাইড যে ট্ৰাইপড নল'লে হৈ যায় হাতখনে এনাফ বহুত জেগা কাভাৰ কৰে ছানডাউন হ'ব গৈ আছে এইফালে পাহাৰ চাহাৰ আছে ধুনীয়া জেগা হিমন্ত একদম টিকলা আহিছে ইয়াতে ইমান টিকলা আহিলোঁ কেনেকৈ এই লোকেশ্যনটো এৰিব হ'ল এতিয়া গৈ অকণমান সেইফালে টাউনৰ ফালে যাম টাউনৰ ফালে গৈ কফি চফি খাম আৰু ব্লগটো ইয়াতে এণ্ড কৰিম কাৰণ মোৰ ল' লাইটত ইয়াতে ল' লাইটত অকণমান প্ৰব্লেম এই কি কয় GoPro প্ৰব্লেম মই সেইটো কেমেৰা দি এইটো ব্লগ কৰি নাই সেইটো কেমেৰা দি শ্বুট কৰি আছোঁ গতিকে ব্লগটো ইয়াতে এণ্ড কৰিব লাগিব আৰু চাওঁ যদি ভাল লাইট পাওঁ তো তেতিয়াহ'লে তাতে অকণমান ৰেষ্টুৰেণ্টত হ'ব নেকি ভাল লাইট নাই তথাপিও নইজ মাৰি আছে GoPro এইটোৱে প্ৰব্লেম GoPro দিগদাৰ আছে Thanks for some fuska.